স্বাগতম জনালোঁ আপোনালোকক মোৰ চেনেল এম এণ্টাৰটেইনিঙলৈ। আজি মানে এটা ইমান লং ভিডিঅ' নহয়, অলপমান শ্বৰ্ট ভিডিঅ' হ'ব। মই দুটামান বস্তু ল'ম। এটা বস্তু অনলাইন কৰিছোঁ, সেইটো আনিছোঁ বাৰু, ঘৰত আহিছে সেইটো। আৰু এটা বস্তু মই এতিয়া আনিব যাম, আপোনালোকক দেখুৱাম মই কি আনিব যাই আছোঁ। মানে ব্লগ বনোৱা ৰিলেটেডেই হয় বস্তুটো। মানে আপোনালোকে হেৰি কৰক, মানে বস্তুটো গেছ কৰক, গেছ কৰি কেনে মোক কমেণ্ট বক্সত জনাব। তেতিয়ালৈ আপোনালোকে চাই থাকক। মই এতিয়া গুৱাহাটী যাম আৰু গুৱাহাটীত যাই কিনে মই আপোনালোকক দোকানত লগ কৰি আছোঁ আকৌ। তো বন্ধুসকল, মই গাড়ীত বহিলোঁ বাৰু। এতিয়া যাম গুৱাহাটীলৈ, আপোনালোকক দেখাম কি বস্তু ল'ম। আৰু সেইটো হ'ল গাড়ী ৰিলেটেডেই হয়, মানে ব্লগ বনোৱাৰ বস্তুৱেই হয়, কিন্তু গাড়ীতে ফিটিং হয় বস্তুটো। আপোনালোকে গেছ কৰক কি বস্তু আনিব যাই আছোঁ। আৰু প্লাছ যেতিয়ালৈ মই গুৱাহাটীত গৈ আছোঁ তেতিয়ালৈ আপোনালোকে মোৰ চেনেলটো লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব, ঠিক আছে। মই অলপ খন্তেক বিৰতিৰ পিছত আপোনালোকক আকৌ লগ পাই আছোঁ গুৱাহাটী মানে দোকানখনত। তো বন্ধুসকল, গুৱাহাটী মানে এণ্ট্ৰি কৰিলোঁ মই, মানে জালুকবাৰীৰ পৰা এতিয়া আদাবাৰীৰ ফালে গৈ আছোঁ। তো দোকানখন আদাবাৰীতে আছে, মই দেখাম বাৰু। তো মই গৈ আছোঁ দোকানখনত, গৈ কিনে আপোনাক আকৌ মই ব্লগ কৰি আছোঁ বাৰু। ব্লগটো গোটেইখিনি চাব। আৰু আপোনালোকে সেই বস্তুটো ব্যৱহাৰ কৰিব পাৰিব যদি আপোনালোকৰ মানে কি গাড়ী আছে। আৰু যদি আপোনালোকে ব্লগ বনায়, ব্লগ নবনালেও কথা নাই, কিন্তু গাড়ীত সেইটো বস্তু দৰকাৰেই আৰু কাৰত মানে। তো আপোনালোকে ব্লগটো চাই থাকক, গম পাই যাব মই কোনটো এচেচাৰিজ কিনিব আহিছোঁ মানে, ঠিক আছে। এই আদাবাৰী বাছ ষ্টেণ্ড পালোঁ মই। তো ইয়াতে ইউটাৰ্ণ লৈ কেনে কাৰ এচেচৰিজৰ দোকানত যাম বাৰু। এইটো পুলিচ পইণ্ট আদাবাৰী বাছ ষ্টেণ্ড লগতে। আৰু এইটো আপোনাৰ ভাৰত পেট্ৰলিয়াম। তো এতিয়া মই ইউটাৰ্ণ লৈছোঁ, ইউটাৰ্ণ লৈ কেনে দোকানখনলৈ গৈ আছোঁ। তো দোকানত গৈ মই আপোনাক গোটেইখিনি কৈ আছোঁ বাৰু। মই এতিয়া গাড়ীখন বাৰু ঘূৰাই লওঁ বাৰু, ঠিক আছে। মই আহি পালোঁ শান্তি কাৰ এচেচাৰিজ, যিটো মানে কি আদাবাৰীত আছে। তো এইটো এখন দোকানো তাৰমানে আদাবাৰীতে, ইয়াতে NCS স্কুৱাৰ মলৰ ওচৰত আছে। তো মই আপোনাক দেখাই দি আছোঁ, চাওক। এইটো NCS স্কুৱাৰ মল সেইখন, তাৰে মানে জাষ্ট অপজিট নহয়, অলপমান মানে লেফ্ট ছাইডে এখন হ'ল আপোনাৰ শান্তি কাৰ এচেচাৰিজ এইটো। তো মোক কেইদিনমান আগতে তাৰমানে আংকলক আহি কিনে সুধিছিলোঁ, তেতিয়া নাছিলে। তো আংকলে কৈছিলে আনি দিম বুলি। তো এতিয়া আনি দিছে বস্তুটো। এইটো চাই লওক, এইটো বস্তুৰে কথা কৈছিলোঁ। এইটো ORVMত তাৰমানে হোল্ড হ'ব মোবাইলটো। আৰু মই হাতত ধৰি কেনে তাৰমানে এতিয়া আৰু ভিডিঅ' বনাব নালাগে আপোনালোকৰ কাৰণে। মই এতিয়া জাষ্ট ORVMত লগাই কেনে মই ভিডিঅ' বনাব, মানে ভিডিঅ'বোৰ বনাই থাকিব পাৰিম। এইটো অনাৰ হয় শান্তি কাৰ এচেচাৰিজৰ আংকল। আৰু আংকল বহুত চুইট হয়। মই কোৱাৰ লগে লগে মানে বস্তুটো আনি দিছে। আৰু মই বাৰু ঘৰত যাই কিনে আপোনাক এইটো ৰিভিউ দেখাম আৰু ফিটিংটো মই দেখাম বাৰু। তো আপোনালোকে ভিডিঅ'টো গোটেইখিনি চাব। মই আহি পালোঁ ঘৰলৈ। মই যোৱাকালি যি বস্তুটো আনিছিলোঁ আজি আপোনালোকক ৰিভিউ কৰিম। আৰু ফ্লিপকাৰ্টৰ পৰাও এটা মানে কি বস্তু আনিছিলোঁ, সেইটো বস্তুৰো ৰিভিউ কৰিম। মই আপোনাক গোটেইখিনি দেখাম। আৰু মোৰ লগত আজি আছে কেমেৰা পিছফালে আখতাৰ হুছেইন আছে, মই আপোনাক দেখাই দিওঁ আখতাৰ হুছেইনক। এইটো আমাৰ আখতাৰ।
তো গাইজ এয়া হ'ল মোৰ প্ৰডাক্ট এইটো আপোনালোকে দেখিছে মানে দোকানৰ পৰা লওঁতে আৰু এইটো কি বস্তু মই আপোনালোকক দেখাই আছোঁ আহকটো চাৰলৈ ফ্ৰেমত গোটাখিনি ল'ব এইটো হ'ল আপোনাৰ মানে কি ধৰক হেৰি শ্ব'পিচ হয় মানে সাগৰৰ ওপৰত তাৰমানে এখন নাও আছে এইটো শ্ব'পিচ আপোনালোকে ঘৰত মানে কি ধৰক টি টেবুলৰ ওপৰত বা শ্ব'কেছত থ'ব পাৰে মই কিন্তু এখন গাড়ীত লগাবৰ কাৰণে এইটো আনিছোঁ চাওকচোন কেনেকুৱা লাগিছে ভাল লাগিছেনে হেৰি চাওক তাৰমানে নাওখন নুডুবে পূৰা এইটো শ্ব'পিচ হয় আৰু ইয়াতে মানে কি দুটা ডাবল টেপ দিছে এনেকুৱা এইটো মই লগাই কিনে গাড়ীত আপোনাক দেখুৱাওঁ তো আপোনালোকে মানে কি ঘৰত থ'বৰ কাৰণেও আনিব পাৰে আৰু মানে হেৰি কৰিব পাৰে আৰু এটা আছে ডাবল টেপ মানে আঠা খাই ধৰিছে এই দুটা মানে কি ডাবল টেপ হয় মানে এইটো দুই চাইডে মানে কি হেৰি আছে গ্লু আছে তো এইটো লগাই কিনে মই আপোনাক গাড়ীত দেখুৱাওঁ আৰু এইটোতো আপোনালোকে গমেই পাইছে OLBM মানে কাৰৰ কাৰণে OLBM মোবাইল হোল্ডাৰ হয় এইটো এনেকুৱা মই আপোনালোকক লগাই দেখাম বাৰু গাড়ীত আপোনালোকে চাব তো আজিৰ পৰা মানে যিবাৰ মানে গাড়ীৰ ভিতৰত যদি মোৰ ব্লগ আহে তাৰমানে তো এইটোৰ পৰাই মই কৰিম আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু ভিডিঅ'টো লাষ্টলৈ চাব আৰু ভিডিঅ'টো মোৰ লাইক শ্বেয়াৰ কমেণ্ট নিশ্চয় কৰিব তো গাইজ আহক মই বস্তুখিনি ইনষ্টল কৰি আপোনালোকক দেখুৱাওঁ তো ফাৰ্ষ্ট মই মানে কি আপোনালোকক এই শ্ব'পিচটো লগাম আৰু শ্ব'পিচটো লগোৱা জেগাটো তাৰমানে এইটো আছিল বস্তু আগতে এইটো চ'লাৰৰ হেৰিটো আছিলে তো এইটো মই ওলাই দিলোঁ কিন্তু এইটো লগাম পাছত মই মানে ইয়াৰ ব্লুটুথ শেষ হৈ গৈছে সেইকাৰণে মই ডাবল টেপ আনি কিনে এইটো লগাব লাগিব তো আজি মই শ্ব'পিচটো এতিয়া লগাই দিওঁ আপোনালোকে চাই দিয়ক আৰু শ্ব'পিচটো লগোৱাত যোনখিনিত লগাব আপুনি চাৰ্ফেচটো আগতে ড্ৰাই মানে ক্লথ এখনেদি মাইক্ৰ'ফাইবাৰ ক্লথেদি মুচি ল'ব গ্লু আছে মানে ডাবল টেপ আছে মই লগাই ইয়াৰে মানে ষ্টিকাৰ নিচিনা হয় দুইটা চাইডে তাৰমানে এৰাই দিলে আপোনাৰ গ্লুটো থাকি যাব মোবাইল হোল্ডাৰ হয় অলপ ওচৰৰ পৰা দেখুৱাই দিওঁ অলপ ওচৰতে আছে তো এইটো মোবাইল হোল্ডাৰৰ ইয়াতে আপোনাৰ প্ৰেছ কৰি কিনে এইটো মানে কি মুভমেণ্টটো কৰিব পাৰিব তাৰপিছত লগোৱাৰ পিছত আপোনালোকে ছেটিংটো কৰি ল'ব তাৰপিছত এইটো এনেকৈ আপোনালোকে প্ৰেছ কৰিব কৰি কিনে OLBM এনেকৈ এইটো ফিটিং হৈ গ'ল ঠিক আছে আৰু এতিয়া ফিটিং হৈ গ'ল তাৰপিছত ইয়াতে আপোনাৰ মোবাইল হোল্ডাৰ লগাব পাৰিব এনেকৈ চাওক এনেকৈ লগাই কিনে আপোনাৰ যিখিনি লাগে আপুনি এইটো ছেটিং কৰি ল'ব তাৰপিছত এনেকৈ আপোনাৰ ইনষ্টল হৈ যাব তো এইখিনিয়ে বস্তু আপোনালোকক দেখুৱাব লগা আছিল বন্ধুসকল আৰু ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটোত যদি আপোনালোকে নতুন আহিছে তো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ইয়াৰে পিছত যিবোৰ ভিডিঅ' আহিব
আপোনালোকে কাৰোৰ ভিতৰত যদি ভিডিঅ' আহে তো এইটোতে মই বনাম আৰু তো তেতিয়ালৈ আপোনালোকৰ পৰা বিৰতি ল'লোঁ বাই বাই টেক কেয়াৰ চি ইউ